হেল্ল' এভরিওয়ান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। মই বৰেণ ইউটিউব চেনেল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তেন্তে বোলে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মাখনহঁতৰ ঘৰত ভাগৱত পাঠ হৈছে আৰু মই ছোৱালী আমি ইয়াতে আছোঁ। ইয়াত ধুনীয়াকৈ ভাগৱত পাঠ কৰিছে, লগতে ব্যাখ্যাও কৰিছে, আমি শুনি আছোঁ। বৰ ভাল লাগিছে। ভাবিলোঁ আপোনালোকক অকণমান শুনাই দিওঁ, নিশ্চয় আপোনালোকৰো ভাল লাগিব। আৰু ছোৱালীয়ে যে কি কি কৰি আছে তাকে অকণমান আপোনালোকক দেখাই দিওঁ। পাঠৰ সামৰণিত আমি প্ৰসাদ আৰু পায়স খাইছোঁ, এয়া দেখিছে। আৰু ইমানেই আছিলে তেওঁলোকৰ পাঠৰ অনুষ্ঠান। আৰু ইফালে আমাৰ স্কুললৈ বালা পেইণ্টিঙৰ এয়া দেখিছে, ইমান ধুনীয়া ধুনীয়া ছবি আঁকিছে। তাকে ভাবিলোঁ আপোনালোকক অকণমান দেখাই দিওঁ। আমাৰ চৰকাৰী বিদ্যালয়বোৰ ভাল কৰিবৰ কাৰণে চৰকাৰে বহু ধৰণৰ পদক্ষেপ হাতত লৈছে, তাৰ কাৰণে ভাল লাগিছে। সেইকাৰণে ভাবিলোঁ আপোনালোকক অকণমান দেখাই দিওঁ। এয়া দেখিছে, এইফালে এনেকুৱা হৈ থকাৰ কাৰণে ল'ৰা ছোৱালীবোৰক অকণমান সময় নচোৱালোঁ, যিহেতু এটা ক্লাছৰুম বন্দী হৈ গ'ল। সেইকাৰণে ভাবিলোঁ অকণমান তাহাঁতক নচুৱাই দিওঁ। টিভিটোতে গান লগালোঁ আৰু ইহঁতি এতিয়া ঝুমৰ নাচি আছে। তেন্তে আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ। আপোনালোকক অকণমান জাষ্ট সৰু কিছুমান মুহূৰ্তহে শ্বেয়াৰ কৰিলোঁ। তেন্তে বাই বাই।